নমস্কাৰ হন্যতা ব্লগৰ সৈতে মই বিকাশ আৰু আপোনালোকে চাবলৈ আৰম্ভ কৰিছে বিকাশ নিউ ব্লগছ আৰু আজি মই আছোঁ ঘৰতে যিহেতু আজি চানডে' আৰু আপোনালোকে মোৰ দেখিবলৈ পাইছে যে মোৰ অৱস্থাটো আচলতে কি হৈ আছে চাওক একদম দাঢ়ি চুলি বাঢ়ি একদম মানে কিবা ৰকম হৈ গৈছে আৰু এনেকৈ যদি আপুনি মানে যায় মানে গাড়ীখন মানে চলাই যায় হয়তো তেতিয়া মানুহ উঠিবলৈ অলপ বেয়া পায় আৰু চ' আজি অকণমান মানে ক্লিন হৈ আহোঁগৈ আৰু মই মানে চুলিয়াত নাকাটো মই চুলিকাটো আপোনাৰ মানে গোলাঘাটত এই গাড়ীখন লৈ নাযাওঁ গাড়ীখন আচলতে তাত পাৰ্কিং কৰিবলৈ মানে ব্যৱস্থা নাই চ' গাড়ীখন থৈছোঁ ঘৰতে একদম ফুল চাৰ্জ কৰি আৰু মই যাম এতিয়া স্কুটি লৈ এই লগতে এইটো হেলমেট লৈ গৈছোঁ কাৰণ আজিকালি আপোনাৰ ট্ৰেফিক পুলিচবোৰ য'ত ত'ত থাকে মানে মন গ'লে একদম মানে আপোনাৰ হেৰি কাটি দিয়ে মানে আৰু ফাইন কাটি দিয়ে চ' এতিয়া আমি যাওঁ চুলি কাটিবলৈ বলক পালোহি চেলুন কিন্তু বন্ধুসকল চাওকচোন চেলুনত খালিয়েই নাই মোৰ কাৰণে জেগা আৰু এতিয়া আকৌ আধা ঘণ্টা ৰুব লাগিব ইফালে মই যাব লাগে ডেৰ গাঁও উপায় নাই আৰু ৰখিয়ে থাকিবলগীয়া হৈছে এনেকৈ বুন্দা পৰ্দি কি ক'ব বন্ধুসকল মই এতিয়া বৰ্তমান পালোহি ৰধলা পথাৰ আৰু চাওক ৰধলা পথাৰত ধুনীয়া এটা ভিউ আৰু মানে মই এইফালে আহিলে ৰহলা পথাৰত মাজত অকণমান দিয়া ৰোঁ মানে ইয়াৰ লগত মোৰ বহুত স্মৃতি জড়িত হৈছে আৰু আপোনালোকে চাই লওক মোৰ কেনেকুৱা লাগিছে মানে দাই চুলি কটা মানে কেনেকুৱা লাগিছে লুকটো আৰু এতিয়া যাওঁ ঘৰলৈ আৰু তাৰপিছত ভাত চাত খাই মেলি যাম মই দেৰগাঁৱত আপোনালোকে চাই থাকোঁ আপুনি অকল এতিয়া বাজিছে এটা বিছ আৰু মই এতিয়ালৈকে যোৱাই নাই দেৰগাঁও এতিয়া যাবলৈ ওলাইছোঁ এটা বিছ হৈ গ'ল আৰু খাই বোলে একেবাৰে আপোনাৰ ৰাতি আঠটা বজাত আহিম চাওঁ কি হয় কিমান ভাড়া পাওঁ নাপাওঁ এতিয়া চাওক চাৰ্জ পোৰা একদম ফুল আছে দেখিছে চাৰ্জ ফুল আছে এইফালে ট্ৰিপটো কৰি দিলোঁ আপোনাৰ শূন্য শূন্য আৰু টাৰ্গেট আছে ওৱান থাউজেণ্ড চাওঁচোন কি হয় আৰু আমাৰ ঘৰৰ পৰা ওলাই যোৱা যিকোনো ৰাস্তা নহয় বহুত বেয়া মানে প্ৰায় পাঁচশ মিটাৰমান ৰাস্তা আছে বহুত বেয়া ৰাস্তা সেইখনতে মানে একদম গাড়ীখন বহুত বেয়া হৈছে দেখিছেনে কেনেকুৱা থাকে চলি বৰ্তমান পালোহি কোৰালগুৰিত আৰু আপোনালোকে কৰা বুলি অৱস্থা চাওক মানুহ চানুহ নাই দুই এটা বা দুই এটা মানে ভাড়া পাইছে মই তেনেকৈ এটাও ভাড়া পোৱা নাই ৰৈ আছোঁ প্ৰায় আধা ঘণ্টামানহে ৰোৱা হ'ল আৰু আজি কি হ'ব বজাৰ ঠিকা নাই টাৰ্গেট আছিলে এক হেজাৰ কিন্তু এক হেজাৰৰ ভিতৰত পাঁচশ টকা এটা যদি মাৰিব পাৰোঁ কি হওক সন্ধিয়া প্ৰায় সন্ধিয়াই হ'ল আপোনালোকে দেখিছে এফালে সন্ধিয়া হ'ল দেৰগাঁও পাঁচ টি পাইট আপোনাৰ জ্বলি গ'ল টাৰ্গেট আছিলে এহেজাৰ টকা কিন্তু মাৰিলোঁ মাত্ৰ সাতশ টকা এতিয়া আৰু এতিয়া আপোনাৰ সময় হৈছে কেইটা বাইছে চাওক পাঁচটা এক হৈছে পাঁচটা এক হৈছে আৰু আঠটা বজালৈকে আছোঁ চাওঁ মানে যিমান পাৰোঁ টাৰ্গেটটো আপোনাৰ মানে ফিল আপ কৰিহে যাম আৰু আজিলৈ ইমানেই যিসকল আপোনাৰ নতুনকৈ আহিছে সেইসকলে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব বাই